এঘাৰ বছৰ এজনী ছোৱালীৰ লগত আছোঁ ৰিলেশ্যনশ্বিপত মই ভাবোঁ ভাল মই পিংকী মেডামে সেইটো টাইমত বয় ফ্ৰেণ্ড বনাব মই কেতিয়াও ভবা নাছিলোঁ সেই তেতিয়াৰ পৰা আমাৰ প্ৰেম আনিব পিংকি মেডামে আমাৰ ইফালেদি যায় মানে ঘৰত আগেদি মই আমাৰ এইখিনি জেগাত ৰখি থাকোঁ মানে শিৱ মন্দিৰৰ ওচৰত যে পিংকি মেডামে আহিব এতিয়া চাম আৰু একফাল দি চাওঁ তাৰপিছত এনেকৈ পাৰো যে নহয় আকৌ মই বেলেগ ৰাস্তাতে আকৌ আগত যাই কিনে ৰখি থাকো আকৌ চাওঁ এইখন আমাক বাচন দি এফ জেড কিনাৰ মোৰ প্ৰথম মোৰ লক্ষ্য এইটো যে তাই কষ্ট নাপাওক যে তাইক ধুনীয়াকে মই এফ জেডত বহাই থৈ দিব পাৰোঁ ক'ৰবাত গ'লে এটলিষ্ট মই বাইকত বহাই কিনে লৈ যাওঁ গিফ্ট দিবৰ কাৰণে পইচা নাই মানে এটা চকলেট এটাও যে কিনি দিম সেনেকুৱাও নাই মানে পইচা দিছে একো লগত এতিয়া কৈছিলা যে জব এৰি পিনে মই এতিয়া ইটো কৰোঁ নেকি জবটো এৰি দিম কিন্তু তাৰপিছত ই এম আই আছে মোৰ আকৌ সেইটো টেনচন তুমি ই এম আই ক'ৰ পৰা দিবা তাৰপিছত তুমি কৈছা তুমি টেনচন ল'ব নালাগে মই এক বছৰৰ ই এম আই এক বছৰৰ ই এম আই ৰেডি ৰেচি দিছিলোঁ মোৰ চেনেলত যে মই হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল বুলি যে কওঁ হাই হেল্ল' নমস্কাৰ তুই হয় আপোনাৰ চৰণ ক'ত নমস্কাৰ এটা দি দিছো তাৰ প্ৰস্তুত এনেকে কৰিলো ৰাতি মেছেজতে আৰু পিছদিনা সময়ত তোমাক কেনেকে মুখখন দেখালো মোৰ মই ভাবি আছো মোৰ অকণমান মনত নাই সিও মানে পিংকি মেডামক চাই থাকে লাইন দি থাকে তাৰপিছত মই মানে তাক একদিন ভালকে কৈছো অ ভাই এটা কথা কৈ দিওঁ কাজিয়াতো আমাৰ কিন্তু কাজিয়া লাগিলেও কব তুমি মোক নামাতিলেও বাইকত পিছপনে বহি হলে যাবা মোক মাতিব নালাগে মাতিব নালাগে মানে কাজিয়া লাগিলেও আমি বাইকত বহি হলে যাম মানুহ গমেই নাপায় আমাৰ কাজিয়া লাগিছে ধুনীয়াকৈ অহা যোৱা এনেকুৱাই চলি থাকে হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই নিউ পডকা এই ব্ৰঞ্জক লৈ আজিৰ পৰা আমাৰ নতুন মানে আজি ভাবিছোঁ আৰু আজি ভিডিঅ'টো আপোনালোকে টাইটেল চাম নে চাই নিশ্চয় গম পালে অলপ পডকাষ্ট কৰিবলৈ চেষ্টা কৰিম লাষ্ট ব্লগটোত আপোনালোকে ইমান বেছি মৰম দিছে লাষ্ট ডিটো এটা মোৰ লাইফৰ এটা পাৰ্ট এটা মোৰ লাভ আপোনালোকক দেখাবলৈ চেষ্টা কৰিব আপোনালোকক পোনপ্ৰথমতে বহুত বেছি মোৰ তৰফৰ পৰা প্ৰণাম নমস্কাৰ আপোনালোকে মোক লাষ্ট ভিডিঅ'টোত ইমান বেছি আশীৰ্বাদ দিছে মৰম ভালপোৱা দিছে মোৰ লাভ ষ্টৰি আৰু ইমানে কমেণ্ট দিছে আৰু ইম'চনেল হোৱা বুলি চকু পানী অহা বুলি কিমানে ফোন কৰিছে মই ইনষ্টাগ্ৰামত হওক ইউটিউবত হওক যিমান বাৰু চবকে মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে মোৰ লাভ ষ্টৰি চাই পেলাই আপোনালোকে যে কানেক্ট কৰি পেলাই আপোনালোকে ইমান বেছি মানে ইম'চনেল দিছে তাৰ বাবে বহুত বহুত বেছি ধন্যবাদ যে মোক নিজৰ বুলি আপোনালোকে ভাবিছে আৰু আপোনালোকে বহুত কমেণ্ট কৰিছে যে আমাৰ বহুতে গমেই পায় পিংকি আৰু মোৰ আগৰ পৰাই ধৰক অলপ অলপ মানে আগৰ পৰাই লাভ ষ্টৰিটো আছিলে সেই কাহিনীটো অকণমান বহুতে জানিব বিচাৰিছে আৰু এই ভিডিঅ'টো বনোৱা আজি মোৰ তিনটা কাৰণ আছে তিনটা কাৰণতো মই আপোনালোকক কৈ আছো আৰু এটা ব্ৰঞ্জকে

নতুন পডকাষ্ট চেনেল খুলিম বুলি ভাবিছো আপোনালোকে মোক নামটো চাজেষ্ট কৰি দিব যে পডকাষ্ট চেনেলৰ নামটো কি থম যদি খুলো আপোনালোকে যদি বিচাৰে মাজে মাজে আৰু মই এনেতো ৰাইডত যাওঁ বা ট্ৰেভেল কৰা টাইমতো নোৱাৰিম যেতিয়া মাজে মাজে মই ঘৰত থাকোঁ মই ভাবিছোঁ এটা ধুনীয়াকৈ ছেটআপ বনাই অসমত বিভিন্ন ক্ষেত্ৰত কাম কৰা মানুহসকলক মাতিম ধুনীয়াকৈ পডকাষ্ট কৰিম বুলি ভাবিছো আপোনালোকে কি ভাবে কমেণ্ট কৰি জনাব আজিৰ পডকাষ্ট বুলি ধৰক আজি আজিৰ পডকাষ্টটো আমাৰ গেষ্টক আমি মাতিম ওৱান টু থ্ৰী ৱেলকাম নমস্কাৰ মোৰ নতুন চেনেলত এতিয়া কথাটো হ'ল আমাৰ আজি আমি লাভ ষ্টৰি ক'ম প্ৰথম কথা পিংকি মেডামে আহিব একদম খোজা নাছিল মই বহুত ৰিকুৱেষ্ট কৰি আৰু আপোনালোকৰ বহুতে কমেণ্ট কৰিছিলে সেইটো কাৰণে মই তাইক ক'লোঁ ৰিকুৱেষ্ট কৰিলোঁ যে বহুতে কমেণ্ট দিছে আমাৰ অকণমান লাভ ষ্টৰি জানিব বিচাৰিছে তাই যিমানখিনি পাৰে ক'ব নোৱাৰাখিনি মইতো আছোঁ তে তাই বহুত লাজ লাজ কৰি আছে লাজ কৰিব নালাগে একো নাই বিজনেছ থাকিলে হ'ল আজিৰ যিটো আমি লাভ ষ্টৰিটো ক'ম আজি যিটো ভিডিঅ' বনাই আছোঁ ভিডিঅ'ত তিনিটা কাৰণ আছে বনোৱা সেই তিনিটা কাৰণটো মই আপোনাক কৈ আছোঁ প্ৰথম কাৰণটো হ'ল যে আপোনালোকৰ কাৰণে আপোনালোকে বিচাৰিছিলে প্ৰথম কাৰণটো আপোনালোকে বহুতে কমেণ্ট দিছিলে যে আমাৰ লাভ ষ্টৰিটো ভালকৈ একদম কোনো নাজানে ভালকৈ আজিলৈকে ক'তো কোৱাও নাই আপোনালোকে যিহেতু আমাক ইমান মৰম ভাল পোৱা দিয়ে তে ভাবিলোঁ আপোনালোকৰ ওচৰত এইখিনি শ্বেয়াৰ কৰোঁ ছেকেণ্ড কথাটো হ'ল যে এটা বস্তু ভাবক আপোনালোকে যদি আমাৰ মা দেউতাৰ লাভ ষ্টৰি যদি এনেকৈ থাকিল হয় ইউটিউবত বা এনেকৈ ভিডিঅ' ক'ব থাকিলে হয় বা আমাৰ ককা আইতাৰ যদি লাভ ষ্ট'ৰিটো আমি যদি পাৰিলোঁ হয় এতিয়া কিমান ভাল লাগিলে আপোনালোকে বস্তুটো ভাবি চাওক জাষ্ট এমেজিত যে আমাৰ ককা আইতাৰ লাভ ষ্টৰিটো আমি টিভিত বুঢ়াই কেনেকৈ চাই আছোঁ অ' আমাৰ ককা আমাৰ আইতাক এনেকৈ ভাল পাইছিলে সেই বস্তুটো আমি যদি চাব পাৰিলোঁ হয় এতিয়া কিমান বেছি ভাল লাগিলে হয় তে সেই বস্তুটো মই ভাবি কিনে মই এইটো ভিডিঅ'কেইটা নবনালোঁ হয় সেই বস্তুটো ভাবি পেলাই মই ভাবিলোঁ যে বনাই থৈ দিওঁ এটলিষ্ট ইউটিউব যদি থাকিলে ইউটিউবত থাকি যাব বছৰ বছৰ ইউটিউবত নাথাকিলেও মানে ক'ৰবাত ছেভ কৰি থৈ দিম ভিডিঅ'টো যাতে এই ভিডিঅ'টো আমি নাথাকিলেও আমাৰ ল'ৰা ছোৱালী যদি হয় ল'ৰা ছোৱালী ল'ৰা ছোৱালীয়ে আমাৰ নাতিয়ে এই ভিডিঅ'টো চাব মানে ইন ফিউচাৰ সেইকাৰণে আৰু ভাল কোৱালিটি বনাইছোঁ ভিডিঅ'টো সেইটো এটা ৰিজন ছেকেণ্ড ৰিজন যাতে আমাৰ এই লাভ ষ্ট'ৰীটো থাকি যাওঁ সদায় আৰু থাৰ্ড ৰিজনটো হ'ল কণ্টেণ্ট থাৰ্ড ৰিজনটো হ'ল কণ্টেণ্ট লাষ্ট ভিডিঅ'ত আপোনালোকে ইমান বেছি ভাল মৰম ভাল পোৱা দিছে সেইটো ভিডিঅ'ৰ কাৰণে ইমান ৰিকুৱেষ্ট কৰি আছিলে ভাবিলোঁ এইটো এটা ভাল কণ্টেণ্টো হৈ আছে কণ্টেণ্ট হিচাপত বনাই দিওঁ অনেষ্টলি এনচাৰ মানে এতিয়া আমি আচল কথাটোত আহোঁ একো ভয় কৰিব নালাগে তুমি ভবা ইফালে কেমেৰা নাই কোনো মানুহ নাই মূলত কথা পাতি আছো ধুনীয়াকৈ মই তোমাক কমফৰ্টেবুল কৰাই আছো ধুনীয়াকৈ বহুত নাৰ্ভাছো হৈ আছে একো নাই উশাহ লোৱা নাই য'ত ৰেডবল ক'ত গ'ল ৰেডবল আমাৰ আছেতো ৰেডবল আছে আমাৰ ৰেডবল থাকে আমাৰো থাকে এই অলপ আছে লেখাই দিলে ঠিক আছে আমাৰ ৰেডবুল আহি আছে আমি এতিয়া ষ্টাৰ্ট কৰোঁ ফাইনেলি এতিয়া আজি আমাৰ লাভ ষ্টৰি ক'বলৈ মোৰ মানে লাষ্ট ভিডিঅ' যেতিয়া মই কৰিছিলোঁ তোমাক প্ৰপ'জ কৰিছিলোঁ তেতিয়ালৈকে তেতিয়া মানে মোৰ বিৰাট লাজ লাগি আছিলে কিন্তু এতিয়া মোৰ লাজটো অকণমান কমি গ'ল এতিয়া মানে মোৰ খোলাকৈ ক'ব কাৰণে মোৰ মানে এটা দম আহি গ'ল সাহস আহি গ'ল আধা আধা ভাগে ভাল এটা ক'বলৈ তিনিটাই খাব পুৰণা কথাবিলাক আমি কৈ থাকিম যে কথা পাতি থাকিম যে পুৰণা কথাবোৰ এতিয়া মোৰ মাইণ্ডত অকণমান আহি গৈছে মানে যে অ' হ' কি হৈছিল কি কি হোৱা নাই ভিডিঅ'টো অকণমান আজি দীঘল হ'ব পাৰে কিন্তু আশা কৰোঁ আপোনালোকে চাই লাষ্টটো লাগে বহুত বেছি ভাল পাব আমাৰ লাভ

এজনী ছোৱালীৰ লগত আছোঁ ৰিলেশ্যনশ্বিপত মই ভাল মই এঘাৰ বছৰ আপোনালোকৰ ল'ৰাবিলাকে বুজি পাব এইটো কিমান মই আছো মানে কণ্ট্ৰল মানে হেৰিত মানে কি বুলি কয় এইটো বন্ধৰত সেই বন্দৰত মই এঘাৰ বছৰ আছোঁ সেইটো ধেমালি নহয় আৰু সেই থকাৰ কাৰণে চাগে আজি মই অসমত মোক অলপ চলপ মানুহ যিখিনি জানে সেই জাৰ পিছত মানে এটা কথা ক'ব লাগিব যে ইমান একো ছাকচেছফুল হোৱা নাই একো মই কৰা নাই এতিয়ালৈকে মই এতিয়া আৰম্ভ কৰিছোঁহে কাম আৰু লাইফত বহুত কিবা কিবি কৰিবলগা আছে এইখিনি মোৰ একোৱেই নহয়

মহিলাৰ হাত আছে এজন হ'ল মোৰ মা আৰু এটা হ'ল পিংকি মাধৱ মোৰ জীৱনত মানে এই দুজনেই মানে মোৰ লাইফত বহুত বেছি সব আছে আৰু আপোনালোকেও আছে মোৰ লগ বন্ধুও আছে সব আছে কিন্তু মেইন মানে যদি কওঁ মোৰ লাইফত মই যদি আজি ওৱান পাৰ্চেণ্টো কিবা এটা লাইফত কৰিবলৈ পাৰিছোঁ বা আপোনালোকৰ ওচৰত আহি যে এনেকৈ কথা ক'ব পাৰিছোঁ সেইটো মোৰ মা আৰু পিংকী মেডাম এই দুজনৰ কাৰণে মানে আজি মই অলপ চলপ যি নহওক কাম কৰি আছো বা আছো আৰু কিবা এটা কৰি এই দুটাই মোৰ মানে চবতকে ডাঙৰ চাপৰ্ট চিষ্টেম হয় আগৰ পৰা জিৰৰ পৰা এটা বস্তু কি মানে মোৰ ঘৰ ৰূপনগৰ গৰ মোক মানে পিংকী মেডামৰ বাইদেউ আছে পূৰ্ণিমা বা সেই পূৰ্ণিমা বা সৰুৰ পৰা দেখা পাইছে কাৰণ আমাৰ ঘৰৰ ওচৰত বাইদেউ আছিলে সেই বাইদেউৰ লগৰ ছোৱালী আছিলে এতিয়া মই সৰুৰ পৰা মোক ক্লাছ থ্ৰী ফ'ৰৰ পৰাই মানে মোক চিনি পাই পিংকী মেডামতৰ বাইদেউহঁতে পিংকী মেডামক মই পিছত লগ পালোঁ এতিয়া পিংকী মেডামক সৰু আছিলো মই যেতিয়া সৰু আছিলো কেনেকে লগ পাইছো কোৱা তুমি কোৱা এতিয়া লগা নাই আৰু তেতিয়া সেইটো শ্বুমত মোৰ দাদা জনক কৈ পেলাই মই মানে এনেই আছিলোঁ যে পৰীক্ষা দিয়াৰ পিছত এক্সাম দিয়াৰ পিছত যে এনেই মাহ থাকে যে দুই তিনিমাহ তেতিয়া মই ভাবিছিলোঁ যে এনেই থকাতকৈ কিবা এটা জব কৰি থাকোঁ আৰু পিংকি এটা মানে তেতিয়া জব কৰি আছিলে তাৰপিছত মই পাহৰি গ'লোঁ মানে চব পাহৰি এনে কৈছা মই যেতিয়া জবত সোমাইছিলোঁ তুমিতো টাইম পাই কাৰণে সোমাইছা ন মই যেতিয়া দেউতা ঢুকাইছিলে তাৰপিছত ঘৰত অলপ প্ৰব্লেম হোৱাৰ কাৰণে মই জবত সোমালোঁ তাৰপিছত জবত মোৰ এক বছৰমান হ'ব আৰু তেতিয়া তুমি আহিছা তুমি আহিছা মাৰ্চত মোৰ একদম মনত নাছিল মানে দুহেজাৰ চৈধ্য চনত মাৰ্চত সোমাইছিলোঁ মই থাকো একে জেগাত কিন্তু কেতিয়াও দেখাও চিনিব লগা একো নাছিলো মই বহুত কিন আছিলো মই ফটোবিলাক আমাৰ পুৰণা কিবা যদি ভিডিঅ' ফটো আছে মই লগাই লগাই দিম তেতিয়া মানে মই একদম কেটেং নাথাকে নেকি একদম এতিয়াও মই কেটেং হয় কিন্তু তেতিয়া আৰু বেছি আছিলো একোৱে জানা নাছিলা মোক কৈছে কি তাক কাম বিলাক নতুনকৈ শিকাই দিয়া পিছত মই কিমান মনত আছে কোৱা তাৰ পিছত তোমাৰ বাৰ্থডে আহিছিলে মোৰ বাৰ্থডে আছিলে মাৰ্চত সোমাইছিলো মই পিছত মোৰ দুই এপ্ৰিলত বাৰ্থডে আছিলে তুমি এতিয়াও বাৰু বেছি নাই কিন্তু তেতিয়া পইচা নাই পইচা দিছে লগত বাৰ্থডেনা আহিছা কৈছা আজি এইটো দিলো পিছত তোমাক আৰু এটা ভাল কিবা বস্তু দিম তেতিয়া মই ভাবিছো ভাল বস্তুটো এইটো আছিলে

নলয় খৰচ নিজে কষ্ট কৰি কষ্ট কৰি আছিলে জব এটা কৰি আছিলে মোক সেই বস্তুটো বহুত বেছি ভাল লাগিছিলে যে ইনডিপেণ্ডেণ্ট হৈছে নিজে নিজৰ বডিত নিজে থিয় হৈছে ইমান কম বয়সতে সেই বস্তুটো মোৰ বহুত বেছি ভাল লাগিছিলে আৰু সেইটো টাইমত পিংকি মেডামে মানে পূৰা মানে একদম তৃপ্ত পাৰোঁ কিন্তু মই মানে একদম অলপ মোকেল বুলি কয় যে সেইটো মকেল টাইপ মানে মই কিন্তু মই মোক যে পিংকি মেডামে সেইটো টাইমত মানে মোক বয়ফ্ৰেণ্ড বনাব মই কেতিয়াও ভবা নাছিলোঁ সেই তেতিয়াৰ পৰাই আমাৰ প্ৰেম আৰম্ভ আৰু তাৰপাছত আমাৰ লাভ ষ্টৰীটো আৰম্ভ কেনেকৈ হ'ল অহা যোৱা কৰোঁ আৰু মানে সপ্তাহত এদিন ছুটি পাওঁ মানে যদি তাই যদি সোমবাৰে ছুটী পায় মই পাওঁ বুধবাৰে আমাৰ একেদিনাই আমাৰ ছুটী নাথাকে তে মোৰ যিদিনাখন ছুটি থাকে মোৰ এতিয়া মনত আছে পিংকি মানুহ মই আমাৰ সেইফালেদি যায় মানে ঘৰত আগেদি মই আমাৰ সেইখিনি জেগাত ৰখি থাকোঁ মানে শিৱ মন্দিৰৰ ওচৰত পিংকি মানুহে আহিব এতিয়া চাম সুৰজৰ লগত আৰু একফালেদি চাওঁ তাৰপাছত এনেকে পাৰো যে নহয় আকৌ মই বেলেগ ৰাস্তা আকৌ আগত যাই কিনে ৰোগ গৈছোঁ আকৌ চাও মানে এটা ৰাস্তাটো এটা খোজকাঢ়ি আহে মই দৌৰি যায় কিনে আকৌ আগত যাই কিনে আকৌ দুবাৰ চাব নে তেনেকে হৈ ন হোৱাটছআপতে মই কিন্তু মেছেজ মন গৈছো হোৱাটচএপটো মনত নাই সেইটো টাইমত মোৰ মেছেজেই মোৰ বেছি মনত আছে ন টু থাউজেণ্ড নাইনত হোৱাটছআপটো আছিল ঠিক আছে একদম নতুন নতুন আছিল আৰু তেনেকৈ হোৱাটছআপত কথা পাতি পাতি মোৰতো মইতো পাগল পিংকি মেডামৰ কাৰণে সেইটো টাইমত কিন্তু তুমি কিয় পাগল মানে কিয় ভাল পালা মোক মানে কি দেখা পালাম মোক তেতিয়াতো মোৰ একোৱেই নাই জিৰ' আমি খোজকাঢ়ি খোজকাঢ়ি গৈছিলোঁ তেতিয়া মোৰ ওচৰত একো বাইকো নাই গাড়ীও নাই একোৱেই নাই মানে বাইক আৰু গাড়ীৰ পিছতো আহিম টেষ্টী আহিম তেতিয়া মোৰ লগত একোৱেই নাই মই এজন বিকাশ ল'ৰা এটা ৰূপনগৰত থাকে কাম কৰি আছে ৰিবগত বেংকত একো পইচা নাই ঘৰৰ অৱস্থাও ইমান এটা ভাল নহয় নৰ্মেল একো নাই মানে মই জিৰ' তো সেই টাইমত পিংকি মেডামে মোৰ লগত আছিলে আৰু কিয় তুমি মোক কি দেখা পালা মানে মোৰ এতিয়া মোৰ তাতে একো নাই বাৰু মই মানে চোৱা মই আগৰ পৰাই সদায় চিম্পলে ভাবোঁ কাৰণ মই ভাবোঁ যে মই যোনটো ল'ৰাক ভাল পাম কাম কৰা হওক চিম্পল হওক কিন্তু ল'ৰাটোক ভাল হ'ব লাগে আৰু মানে সঁচা কোৱা হ'ব লাগে

মানে লাভ ষ্টৰি এটা আৰম্ভ হৈছিলে আৰু মোৰ এটা কথা এতিয়াও মনত আছে মানে যিটো য'ত আমি কাম কৰিছিলোঁ সেইটো ঠাইত মানে মই ছমাহ কাম কৰাৰ পিছত মোক বেলেগ এটা ঠাইত ট্ৰেঞ্চফাৰ কৰি দিলে আৰু মই তেতিয়া মানে মই মই চেলছত সোমাইছিলোঁ তাৰপিছত মই এচিষ্টেণ্ট মেনেজাৰ বনাই দিলে মোক এই কি আছিলে বৰা ছাৰ্ভিচত যে আছে যে অৰেলীয়া লেডিজ ব্ৰেণ্ডত মই গ'লোঁ প্ৰথমে ৰিব' কাৰ্ড আছিলে অ'লিয়াত গ'লোঁ তাতে মোক এচিষ্টেণ্ট মেনেজাৰ বনাই দিলে মানে মোৰ প্ৰম'শ্যন হৈ গ'ল টেলেণ্টেড মানে মোক ভাবিলে স্কৰ একেবাৰ নাই

মাইকীক মানে কাপোৰ কিনি

যে তই বিয়া কৰি কিনে তোৰ ৱাইফক বা তোৰ মাইকীক এনেকা টাইপৰে কিবা কৈছিল মাইকী টাইপে কৈছিল কিবা যে ৱাইফক বা মাইকীক মেখেলা কিনিবও নোৱাৰিবি তই এনেকুৱা টাইপ কৈছিল তে সেইটো টাইমত কেনেকুৱা এটা লাগিব আপুনি ভাবক আৰু মই ওলটাই ক'বও নোৱাৰোঁ মানে সেইটো টাইমত মোৰ এতিয়া মানে ইমান সেইও নাছিলে যে মই ওলটাই কিবা এটা কম কথা ক'বও ইমান নাজানিছিলোঁ সেইটো টাইমত মই কেনেকৈ এনেকে মাথাটো তল কৰি কিনে এনেকৈ আছো আৰু এইপিনে তাই আছে ওচৰত সেই বস্তুটো মোৰ যি লাগি গ'ল মই ভাবিছোঁ আৰু তাৰপিছত ৰুক না নে দৰকৈ জানাই আৰু তাৰপিছত কি হ'ল মোক সেইটো সেইটো থাকাত তাৰপিছত মোৰ মানে অলপমান ভাল নালাগা হৈ গ'ল মানে বস্তুটো যে মই কিবা গালি খাম আৰু মোৰ ওচৰত যদি এই গালি পাৰে এইটো জাষ্ট আমাৰ অলপমান ষ্ট্ৰাগলটো কৈছোঁ আৰু আপোনালোক আমাৰ লাভ ষ্টৰীৰ ষ্ট্ৰাগল কেতিয়াবা ধৰক মোৰ ওচৰত তাইক গালি দিলে মোৰ বেয়া লাগিব আৰু সেইটো টাইমতে মই অফাৰ পাই গ'লো যেনেজাৰত পাই আছো মই লগতে কাম কৰাৰ পিছত সেইটো কোম্পানী এৰি কিনে আকৌ মই বেলেগ এটা ঠাইত পালো তাইৰ থ্ৰু দি মই পাইছিলো তেতিয়াহে মোৰ অকণমান লাইফত পইণ্টটো আহিলে ন চেমচঙৰ কামত গ'লো আৰু এটা ষ্ট'ৰ এটা বহুত মেইন মানে পইণ্ট তাই ঘৰৰ পৰা খোজ কাঢ়ি খোজকাঢ়ি যাব আৰু মইও খোজ কাঢ়ি খোজকাঢ়ি যাওঁ আমি দুজনে খোজকাঢ়ি খোজকাঢ়ি অহা যোৱা কৰিছিলো মানে আগতে য'তে যাওঁ ক'ৰবাত যদি আমি যাব লগা থাকে আমি দুজনে বাছত যাওঁ ট্ৰেকাৰ চলাই দিলে ন ট্ৰেকাৰত যাওঁ সেনেকুৱা আমাৰ জাৰ্ণি হৈছিল আৰু মোৰ বেয়া লাগে তাইৰ দিনটো জব কৰি আহি পেলাই ঘৰত মানে খোজকাঢ়ি খোজকাঢ়ি যায় আৰু তাই ঘৰৰ অকণ পাৰত উঠিব লাগে অকণমান ভালেখিনি পাহাৰ উঠিব লাগে ইমান দৰে খোজকাঢ়ি আকৌ পাৰত উঠিব লাগে মোৰ এইটো বহুত বেয়া লাগিছিল আৰু তেতিয়া মই ভাবিলো যে এতিয়া মই আপকামিং তিনি চাৰি মাহ যিমান যি কাম কৰোঁ এক টকা খৰচ নকৰোঁ আৰু ফাৰ্ষ্টতে মই ফাৰ্ষ্ট বাইক মই যেতিয়া কিনিছিলো এফজেট এইখন আমাক বাচন্তী যিটো আছিল এতিয়ালৈকে মই ইউটিউবত অহা নাই দেই এতিয়া আমি লাভ ষ্টৰি যে আগৰ কৈ আছো এতিয়ালৈকে ইউটিউবত অহাই নাই তে বাইকখন যেতিয়া কিনিলো ফাৰ্ষ্ট এভজেট প্ৰথম মোৰ এইটোৱেই মানে এফজেট কিনাৰ মোৰ প্ৰথম মোৰ লক্ষ্য এইটো যে তাই কষ্ট নাপাওঁক যে তাইক ধুনীয়াকৈ মই এবজেটত বহাই থৈ দিব পাৰোঁ ক'ৰবাত গ'লে এপ্লিছ মই বাইকত বহাই কিনি লৈ যাওঁ ফাৰ্ষ্ট মই বাইককেইটা কিনিছিলোঁ তাৰপিছত আৰু এল্ট' কিনিছোঁ কিবা কিবি কিনিছোঁ এইবিলাক হৈ গ'ল কিন্তু ফাৰ্ষ্ট বাইক কিনাটো তোমাৰ কাৰণে কিনিছিলো আৰু ফাৰ্ষ্ট বাইকখন তাৰপিছত আমাৰ জাৰ্ণিটো এনেকে গৈ থাকিলো মাহঁতক লগ কৰাই দিলো ৰাখিছিলো ভাই এইটো মোৰ এইটো ভয়ানক এইটো কাহিনী কবই লাগিব বাইদেউ এটা আছিলে দিব লাভ ষ্টৰি আৰম্ভ হৈছিল বাইদেউ আছিল চানিয়াবা বুলি বাইদেউক আৰু এক মাতিলো ৰাখি আমাৰ ঘৰত বাইদেউটো মোক ৰাখি পিন্ধালে চবে কৈছে তাই নিপিন্ধা নেকি এইটো খাত হৈ গৈছিলে নিপিন্ধা মাৰ লগতো মাও নাৰ্ভ কথা ক'ব নোৱাৰিব আমাৰ আৰম্ভ হ'ল লাভ ষ্টৰি তাৰ পিছত আমি ইমান নাছিলো কামতে ফকাছ কৰি আছিলো কাৰণ সেইটো টাইমত মই বাইক লৈছিলো গাড়ী লৈছিলো ই এম আই দিব লাগে কামত ফকাশ সদায় কামটো সদায় আছে মানে আমাৰ লাভটো যেনেকে আগবাঢ়ি বাঢ়ি গৈ আছিলে এটা ফালেদি আমাৰ কামো আগবাঢ়ি বাঢ়ি গৈ আছিলে তাৰ মাজতো বহুত আপ এণ্ড ডাউন হৈছে মাজে মাজে কাজিয়া লাগে মাজে মাজে কিবা কিবি হয় সেইবিলাকতো চলি থাকে মেইন আমাৰ টাৰ্ণিং পইণ্ট ইউটিউবত অহা সেইখিনি কম এতিয়া ন ইউটিউবত অহাৰ আগত মোৰ এলটো আৰু মই এপজটোৰ ই এম আই দি থাকিব লাগে মাহে মাহে তে জব এৰি কিনে ঘপকে ইউটিউবত অহাটো বহুত বেছি ৰিস্ক আৰু তাইও জব কৰিছিলে সেইটো টাইমত তে মই এতিয়া কেনেকৈ মানে জব এৰি পেলাই ইউটিউবত আহোঁ তাই সেইটো টাইমত মোক বহুত বেছি চাপৰ্ট কৰিছিলে কি কি ছাপৰ্ট কৰিছিলে হা মানে তুমি মোক এই কৰিছিলা ন ছাপোৰ্ট কৰিছিলা যে এৰি দিয়া জব মই তাক কৰিছিলো জবটো এৰো নে নেৰো নাই তুমি যেতিয়া কৈছিলা যে জব এৰি পিনে মই এটা ইউটিউব কৰো নেকি জবটো এৰি দিম কিন্তু তাৰপিছত ই এম আই আছে মোৰ আকৌ সেইটো টেনচন তুমি ই এম আই ক'ৰ পৰা দিবা তাৰপিছত তুমি কৈছা তুমি টেনচন ল'ব নালাগে মই এক বছৰৰ ই এম আই পৰা ৰেডি কৰি থৈ দিছোঁ তুমি টেনচনে ল'ব নালাগে বাকী এতিয়া মই ইউটিউব কৰি ল'ম নিজৰ মেনেজটো নিজে কৰি ল'ম বুলি কৈছা তাৰপিছত ইউটিউবাৰ জাৰ্ণি সেনেকৈ আৰম্ভ হ'ল কয় এতিয়া আমি আকৌ অকণমান পিছত যাম পিছত গৈ কিনে আমাৰ মানে অৰিজিনেল এইদিনাখনতো দেখা পালে লাষ্ট ইয়াৰ আগৰ ব্লগটো প্ৰপ'জ কৰিছিলোঁ সেইটো মানে মই অফিচিয়েলি দেখালোঁ যে অঁ পিংকী মেডাম মোৰ প্ৰিয়সী হয় পিংকী মেডাম সেই লাষ্ট মই ব্লগত ক'লোঁ অফিচিয়েলি তাৰ আগতো বহুতে জানে ভিডিঅ' চাই অলপ চলপ গম পাই খালি ক'ব ভাল নালাগে যে মোৰ গাৰ্লফ্ৰেণ্ড হয় মোৰ এই কিবা হয় প্ৰিয় কি হয় লাজ লাগে দিয়কচোন কিন্তু এতিয়া আৰু যিহেতু একদম আমাৰ ক্ল'জ আহি পালোঁ বিয়াৰ কথাও এতিয়া অলপ চলপ ঘৰত কিবা কিবি চলিব গোটেইখিনি আপোনালোকক ক'ম আপকামিং মই প্ৰথম প্ৰপ'জ কৰিছিলোঁ তাইক মোবাইলত লাষ্ট ব্লগতো কৈছোঁ যে ৰিয়েলত প্ৰপ'জ কৰাটো বহুত সাহস লাগে আৰু মোবাইলত প্ৰপ'জ কৰাটো বহুত ইজি হয় সবাকে তাইকে ক'ব পাৰে আই লাভি আৰু তাইক মই প্ৰথমতে ৰিয়েলত প্ৰপ'জ কৰা নাছিলোঁ এইটোৱে মই ফাৰ্ষ্ট টাইম ৰিয়েলত প্ৰপ'জ কৰা তাইক প্ৰথমতে মই ওচৰত আই লাভি পোৱাই নাই মোবাইলত গৈছিলোঁ তাৰিখটো হ'ল বাৰ জুলাই ৰাতি বাৰটা বজাত নেকি তেতিয়া মানে তেৰ জুলাই হ'ব আমাৰ অৰিজিনেল এনিভাৰ্চাৰী মানে তেৰ জুলাই আৰু মোবাইলত দিছিলোঁ ন তোমাক কি দিছিলোঁ মেছেজ ক'ত আছিলে চাব পাৰি নেকি

এনিটাইম যদি মোবাইলত কথা পাতি থাকে এনি টাইম যদি ফোনতে লাগি থাকে ৰিলেচনটো নচলে মানে যিমান হাণ্ড্ৰেড পাৰ্চেণ্ট মই দেখা পাইছোঁ মানে অঁ কথা পাতিব লাগে ফেচ টু ফেচ ফেচ টু ফেচ আপুনি দিন ৰাত কথা পাতক আপোনাৰ একো নহয় কিন্তু মোবাইলত যদি এনি টাইম লাগি থাকে সেইটো মানে প্ৰব্লেম হৈ যায় তেতিয়া কি হয় জানা মোবাইলত কথা পাতোতে পাতোতে অভ্যাস হৈ যায় নহয় ধৰা মোৰ ইমান জ্ঞান নাই কিন্তু মোৰ এঘাৰ বছৰৰ এক্সপিৰিয়েঞ্চ আছে ভাই মইতো অকণমান ক'ম আৰু এঘাৰ বছৰ আছো তোমাৰ লগত সেইখিনি মোৰ এক্সপিৰিয়েঞ্চ আছে মোবাইলত কি হয় মানুহতে কথা পাতি পাতি তোমাৰ লগত ধৰা আজি মই পাঁচ বছৰ মোবাইলতো কথা পাতি আছোঁ বহুত বহুত বেছি বেছি লগ পালোঁ তেতিয়া লগ পালে কি হয় তেতিয়া সেই কথাবিলাক নোলাইল তেতিয়া আমাৰ যেনেকৈ ওলাই আছে এইটো ফেচ টু ফেচ লগ পালে ইমানখিনি কথা নোলাব মোবাইলৰ কথা পতাটো বেলেগ এটা অনলাইন লাভ ৰিয়েলত এটা কথা পতাটো বেলেগ হয় মানে নহয় আপোনালোকৰ কমেণ্ট কৰি কিনে জনাব মোৰ ভাৱ ধাৰণা মানে কথা বহুত কম পাতিব লাগে নিজৰ নিজৰ কামত বিজি হৈ থাকিব লাগে আপুনি যদি তোমাৰ এটা মোৰ কথা কৈছে মই যদি এনি টাইম ফোনত কথা পাতি থাকোঁ তাইৰ লগত বা তোমাৰ লগত তেতিয়া মই এইবিলাক কাম কেনেকৈ কৰিলোঁ হয় ইমান আজি যিখিনি মানে অলপ চলপো যি কৰিছোঁ কেনেকৈ মইতো ভিডিঅ' বনাব লাগে ৰাইড কৰিব লাগে তোমালোক মই কথা পাতি থাকোঁ মই ৰাইড কৰিব পাৰিম না এডিট কৰিব পাৰিম নে কিবা কৰিব পাৰিম সেইকাৰণে কম কথা পাতিব লাগে যিখিনি কোৱালিটি মানে টাইম স্পেণ্ড কৰিব লাগে এনি টাইম লাগি থাকিব নালাগে তো সেইটো এটা এডভাইচ দিলোঁ কম কথা পাতক কিন্তু যিখিনি কথা পাতে একদম মানে বেষ্ট কথা পাতক সেইটোৱে আৰু ৰিয়েল লাইফত লগ পালেতো কথা পাতি থাকোঁ আপোনাৰ আমাৰ কি কি আছিল ক'ত আছিলোঁ আমি প্ৰপজটো এনেকে কৰিলো ৰাতি মেছেজতে পিছদিনা সময়ত তোমাক কেনেকে মুখখন দেখালো মোৰ মই এইটো ভাবি আছো মোৰ অকণমানো মনত নাই মই ইয়াক চাব নোৱাৰোঁ ইয়ো মোক চাব নোৱাৰে আৰু চবেই তাতে কামত হেৰি দিয়ে এনেইতো আমি পূৰা কথা চথা পাতি থাকোঁ হাঁহি ধেমালি যেতিয়া লগত আছিলে গমো নাপাওঁ ন বয় ফ্ৰেণ্ড হৈ যাব বুলি পূৰা মানে হাঁহি ই এনি টাইম হাঁহাই থাকে হাঁহাই থাকে আমি হাঁহি থাকোঁ যোনদিনা সি প্ৰপ'জ কৰিলে সেইদিনা আমাৰ মাতা মাতি নাই দুইজনে পূৰা চুপ মই হাঁহি থাকোঁ মানে মোৰ বাৰ্থডে দুই এপ্ৰিল কপিল শৰ্মাৰ বাৰ্থডেও দুই এপ্ৰিল হয় তে আমাৰ মিল আছে মানে তাৰপিছত সেনেকৈ আৰু আমাৰ সৰু সুৰা লাভ ষ্টৰিটো আৰম্ভ হ'ল গোটেইখিনি জাৰ্ণি বহুত আপ এণ্ড ডাউন আছিলে জাৰ্ণি ইমান ইজি নাছিলে জব এৰিলোঁ ইউটিউবত আহিলোঁ ইউটিউবত আহি বহুত দিন ষ্ট্ৰাগল কৰিলোঁ এতিয়াও ষ্ট্ৰাগল কৰি আছোঁ সদায় মানুহ জীৱনত ষ্ট্ৰাগল কৰি গৈয়ে থাকিব লাগিব কোনোদিনা এনেকৈ ভাবিব নালাগে যে মই অঁ পাই হৈ গ'ল মোৰ সদায় কাম কৰি কৰি গৈ থাকিব লাগিব এতিয়াও কাম কৰি কৰি গৈ থাকিম লাভ ষ্টৰিত আৰু কি কি কয়

দিগন্ত কাৰণে আজি তুমি পালা আৰু সি যদি বেংচাৰ কথা কৈ দিলে নাপালা হয় আৰু তাৰপিছত দাদাই কৈছিলে মানে যদি কাৰোবাক ভাল পোৱা ঘৰত লৈ আহিবি এনেকুৱা ঘূৰা মানুহ বদনাম কৰাটো নকৰে তেতিয়া মই সৰু মানে অকলে তাকো অকলে গৈছিলো আমি মন্দিৰ গৈছিলো তাৰ পৰা মন্দিৰত গৈছিলো অকলে মই তাৰ ঘৰত গৈছো কিমান সাহস মানে এইটো সঁচা ভাল পাইছো সেইকাৰণে কি ভয় কৰিব লাগে মইতো এনেই টাইম পাছ কৰি থকা নাছিলো মই ডাইৰেক্ট ঘৰত গৈছো অকলে মা আছিলে বাকী কোনো নাছিলে সেইটো সেইটো কাহিনীটো মোক কোৱা নাই কিন্তু মই ঘৰত গ'লো যে চবৰ লগত কথা পাতিলোঁ মই অহাৰ পিছত কি ৰিয়েকশ্যন আছিলে চবৰে ঘৰৰ মানুহ পিংকি মেডামৰ মায়ে মোক বহুত বেছি মৰম কৰিছিলে আৰু পিংকী মেডামৰ দেউতাক মই লগ নাপালো যেতিয়া ফাৰ্ষ্ট টাইম যেতিয়া তেতিয়া দেউতা নাছিলে পিংকী মেডামৰ মাকতো মই লগ পাইছো বহুত বেছি মৰম কৰিছিলোঁ মোক আৰু মোৰ এইটো আশা আছিলে যে দেউতা যদি থাকিলে পিংকী মেডামৰ মোক বহুত বেছি মৰম কৰিলে হয় পিংকী মেডামৰ দেউতা নেপালী হয় আৰু মা বড়ো হয় আৰু পিংকি মেডামৰ মা এতিয়া আমাৰ মাজত নাই এক বছৰ হব মাজতে মই অকণমান কৈছিলো ব্লগৰ মাজত মোৰ একদম এনেকে দেখাব মন যোৱা নাছিলে আৰু পিংকি মেডাম এনেকুৱা এনেকুৱা হৈছে মই অকণমান ব্লগত অকমান কৈছিলো মোৰ ব্লগত মানে বহুত দিন নাছিলো পিংকি মেডাম পিংকি মেডৰ ঘৰত আছিলে আজি এক বছৰ হল পিংকী মেডাম মোৰ মা ঢুকুৱা পিংকী মেডামৰ মা আৰু দেউতা

তোমাৰ ঘৰ কোন কোন আছে অলপ কৈ দিয়া দাদা দুজন আছে বাইদেউ চাৰিজনী আছে সবৰে বিয়া হ'ল সবৰে বিয়া হ'ল মইলা আৰু দাদা আছে এজন বিয়া হ'ব অ তিনি দাদা আছে দুজন দুজন দাদা এজন দাদা আছে বিয়া হ'বনে আৰু আমাৰ ঘৰৰ সবচে ঘৰ মই সবচে ডাঙৰ ইয়া এটা ঘৰ ই আমাৰ আমাৰ খানদানৰ সবকে ডাঙৰ মই হয় আৰু মোৰ খানদানৰ মই সবচে ঘৰ আপেন ডাউন হৈ গৈছে আৰু কি আছিল আমাৰ লাভ ষ্টৰি আৰু কোৱা আৰু আৰু কাজিয়াটো আমাৰ হৈছিল বহুত বাৰ

মোৰ এটা লগ আছিলে ৰাহুল কাজিয়া লাগিলেও আমি বাইকত বহি হলে যাম মানুহ গমেই নাপায় মই কাজিয়া লাগিছিল ধুনীয়াকৈ অহা যোৱা এনেকুৱাই চলি থাকে

আৰু এতিয়া টো মোৰ camera ৰ আগত মনত নপৰে ৰবা মনত special টো একো নাহে চাগে gift বিলাক পোৱা আকৌ আৰু এটা special আছে সেইটো এতিয়া নকও কি সেইটো পিছত কও কি বস্তু কও camera কও কিবা এই এইটো পিছত কম এইটো হেতু হেতু পিছত এটা এক্সট্রাকে ভিডিও বনাম এইটো সব কন্টেন্ট একলাগে কৰি দিম গিফট কি আমি গিফট কি দিছি তোমাক ফার্স্ট মই মনত নাই হচ্ছে একদম সরি ঘৰিতে বিছিল হেৰা দিলা ও ঘৰি দিছিল আ ঘৰাই দেখোন ঘৰিটো একদম সৰি বেনা বাবা ই বস্তু একো সামালে না ৰাখে তাক জিমান ভাল বস্তু দিলেও তুমি না ৰাখা তোমাক কি দিছিল তুমি ফাস্ট মই এটা লাফিং বুন্ধা দিছিল আইতা আছে মই ঘৰ বাৰ্থডে গিফট ফাস্ট তাতে এনে দিছিল আ মোক ওকে ভাল পাইছিল ভাল পাইছিল ভাল পাই তেতিয়া ভাল পোৱা আছিল লাফিং বুন্ধা দিছিল ই মনে মনে ভাল পাইছিল কিন্তু মই গমে না পাই দিতা দুইটি থাকো সবকে মোৰ পিছে পিছে লগাই দিয়ে এই পিংকিৰ পিছে পিছে ঘূৰি মই দিতা কবা যাও

হা অ' আৰু মেইন মেইন কথা কোৱাই নাই মই চবতকে প্ৰথমতে কওঁ পিংকী মেডামক মই মাতোঁ ধুনু বুলি আৰু তাৰ মোবাইলত মোৰ নম্বৰটো ধনু বুলি ছেভ আছে তাই মই আজি বহুত বছৰৰ পৰাই মানে যেতিয়া পৰা আমাৰ লাভ ষ্টৰি আৰম্ভ হৈছে মই ধনু বুলি মাতোঁ মই আগতে ফাৰ্ষ্টতে জান বুলি মাতিছিলোঁ মই এইটো ক'ব বিচাৰে নাই যে জানটো বেয়া হয় কিন্তু মই জান বুলি মানে মাতিব ওলাইছিলোঁ তোমাক দুদিনমান হা নতুন নতুন এটা থাকে ন জান কিবা কিবি আৰু মই তেতিয়া চাইছিলোঁ যোনে যোনে জান বুলি মাতে অকণমান কাজিয়া লাগিহঁতৰ মাজে মাজে কাজিয়া লাগি থাকে সেইকাৰণে মই ভাবিছোঁ কাজিয়াটো মই নকৰোঁ তে মই বেলেগ নাম দিওঁ মই মোক কৈছিলে জান বুলি মাতিলে বোলে কাজিয়া লাগি থাকে তাৰপিছত মই ধুনুৰ নামটো দিলো তাক মই ধনু বুলি মাতো কেমেৰাত পিংকিমা নাম বুলি মাতো আৰু ৰিয়েল লাইফত ধনু বুলি মাতো আৰু এটা বস্তুটো এতিয়া পিছত কম এইটো পিছত কম পিছত দেখাম দিয়া

মুম্বাই কানিকেলৰ কপি কৰিছিলোঁ তাৰপিছত মই ভাবিলোঁ মোৰ নিজৰ কি দিওঁ বহুত ডিছকাছ কৰাৰ পিছত তাই মোক ক'লে যে তুমি হাই হেল্ল' নমস্কাৰটো ক'বা তাৰপিছত মই সদায় হাই হেল্ল' নমস্কাৰ বুলিয়ে কি হাই হেল্ল' নমস্কাৰ কি এনে হাইও কম হেল্ল' কম নমস্কাৰো কম নেকি হাই হেলৰ চেনেল দেখা পাওঁ বস্তু ভাল লাগে চ' এইটোৱে আছিল হাইলৰ নমস্কাৰ দিয়া তাই হয় চব তুমিয়ে দিছা দিয়া চ' ধন্যবাদ থেংক ইউ চ' মাছ কিবা ক'ব লগা আছে তোমাৰ

আমি এটা পডকাষ্ট চেনেল খুলিম পডকাষ্ট চেনেলটোৰ নাম কি দিম সেইটো কমেণ্ট কৰি জনাব নতুন চেনেল খুলিম আৰু পডকাষ্ট আপোনালোকে বিচাৰে নেকি মোৰ তৰফৰ পৰা যে পডকাশ চেনেলটো আমি ধুনীয়াকৈ মানুহ গেছ মাতি মাতি ধুনীয়াকৈ চেটআপ এটা কৰি পেলাই কৰিম তো আপোনালোকে চাপৰ্ট কৰিব আমি ধুনীয়াকৈ পডকাষ্ট চেনেল এটা খুলিম এইটো ভিডিঅ'টো ইয়াতে কি কৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব ৰ'ব এতিয়া মই আপোনালোকক এইটোৰ বেয়াডা চিন দেখাম আনা হেৰিটো আনা ফাৰ্দিন ভাই ওচৰৰ পৰা দেখাইছে এইফালে আছিলে

মাৰ লগত আছিলে ভিতৰত আমাৰ হৈ গল শ্বুটিং হৈ গল ঘুনীয় মৰমৰ বাবুটো